হৰি ভক্তি দান দিয়া জগতক তাৰিলা সংসাৰ সিন্ধু হেনয় কৃপালু শংকৰ বিনাই নাহি নাহিয়া ন বন্ধু হেনয় কৃপালু শংকৰ বিনাই নাহি নাহিয়া ন বন্ধু। আমি ক'ব খোজো এই নামঘোষাটোৰ মাধ্যমেৰে আমাৰ পাৰ্থিৱ জীৱনটোত প্ৰত্যেকৰে জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে বন্ধু আছে, কিন্তু প্ৰকৃত বন্ধু শৰণৰ চাৰি বস্তু গুৰুদেৱ নাম ভকত আমাৰ জগতগুৰু শ্ৰীমন্ত শংকৰে গুৰুজনাই আমাৰ প্ৰত্যেকৰে নাবালকৰ পৰা চাবালকৰলৈকে বৃদ্ধৰ পৰা বৃদ্ধাৰলৈকে আমাৰ প্ৰত্যেকৰে এজনেই আমাৰ বন্ধু, পৰম বন্ধু, পৰম বান্ধৱ সেইজনে হৈছে জগতগুৰু শ্ৰীমন্ত শংকৰদেৱ গুৰুজনা। আৰু একেই সুৰতে সুৰ বিচাৰি ক'বলৈ বিচাৰিছোঁ, শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বা গুৰুজনাৰ যি নীতি আদৰ্শ, শিখ ধৰ্মৰ যি নীতি আদৰ্শ, আমাৰ কোনো পাৰ্থক্য নাই, আমি পাৰ্থক্য দেখা নাই। শাস্ত্ৰ আজি অধ্যয়ন কৰি আপোনালোকৰ শ্ৰীচৰণলৈ আমি পাইছোঁ অধ্যয়ন কৰি, এই আমাৰ যি সুদূৰ আমাৰ যি আমাৰ দুয়ো ধৰ্মৰ যিটো আমাৰ সম্প্ৰীতি, এই সম্প্ৰীতিটো সুদূৰ প্ৰসাৰী হোৱাটো আমি কামনা কৰিছোঁ, আমি আশা কৰিছোঁ। গোলাঘাট জিলাৰ জিলা শাখাৰ আতিথ্যত আজি জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে এয়া আহোম পথাৰ, দা ধৰা আহোম পথাৰত আমি দেখিবলৈ পাইছোঁ। ইয়াত আমি কাকো দেখা নাই হিন্দু, কাকো দেখা নাই মুছলমান, কাকো দেখা নাই শিখ, কাকো দেখা নাই ইছাই, কেৱল দেখিছোঁ মানৱ। ভাগৱত শাস্ত্ৰখন নিগম শাস্ত্ৰ কৈছে, এই নিগম শাস্ত্ৰখন সকলোৱে অধ্যয়ন কৰে পঢ়িছে। ভাগৱত শাস্ত্ৰত এফাকিত লিখিছে যে, মই গাই দিছোঁ, স্বাদতয় অমৃতময় কেৱলে আনন্দ ৰস পূৰ্বতে আছিলে বৈকুণ্ঠত কৃষ্ণৰ কৃপাত পাছে অৰ্ধেক বয়স গৈলে পাইলা বৰ্মা পদ্মকল্পত ব্ৰহ্মা দিলে নাৰদক ইটো ফল ৰহস্যক নাৰদেউ ব্যাসক আনি দিলা